অসমৰ কিমান ডাঙৰ ডাঙৰ অভিনেতা আছে, অভিনেত্ৰী আছে, কিন্তু আজিৰ তাৰিখত এজন ইউটিউবাৰৰ পাৱাৰ চাওক নাবায়। আজিৰ তাৰিখত প্ৰাগ চিনে এৱাৰ্ড নৰ্থ ইষ্টৰ এটা খুব ডাঙৰ প্ৰগ্ৰাম য'ত আজিৰ তাৰিখত ডিম্পু বৰুৱা ছেকেণ্ড টাইমৰ কাৰণে হোষ্ট হৈছে। মানে প্ৰাগ চিনে এৱাৰ্ড গম পাইছেনে, যোৱা বছৰ যে ডিম্পু বৰুৱাই যে হাৱাই চেণ্ডেল পিন্ধি পেলাই যে এটা কণ্ট্ৰভাৰ্চি কৰিছিলে, ময়ো তাৰ এগেইনষ্টত ভিডিঅ' বনাইছিলোঁ। আৰে ভাই, ইমান ডাঙৰ প্ৰগ্ৰেম এটা, তাত হাৱাই চেণ্ডেল পিন্ধি গ'লে ধৰক পাৰ্চনেলিটি ডেভেলপমেণ্ট বোলাওতো কিবা এটা থাকে ন, কাৰণ ডিম্পু বৰুৱাক বহুতো সৰু সৰু ল'ৰা ছোৱালী চাই, গতিকে তাক দেখি পেলাই বহুত অন্ধভক্ত থাকে। বাৰু সেইটো টপিক পিছত, সি হাৱাই চেণ্ডেল পিন্ধে জতা পিন্ধে এইটো তাৰ ওপৰত কথা। কিন্তু কথাটো ক'বলৈ ওলাইছোঁ যে আজি মই ইউটিউবৰ যিখন দুনিয়া আছে, দুনিয়াখনৰ কথা মই ক'বৰ কাৰণে চেষ্টা কৰিছোঁ। চাওক বন্ধুসকল, আগতে মানুহে হাঁহিছিলে যে ইউটিউবাৰ এই ঘৰত এনে কিবা এটা ভিডিঅ' বনাই পেলাই কোনোবা হিট হ'ব পাৰে নেকি, ঠিক আছে। আৰু ডিম্পু বৰুৱাই আগতে কি দেখাইছিলে, যে আজি আমাৰ ঘৰত নাৰায়ণ পূজা, আজি ক'ৰবাত খানা খাব মাতিছে, সেইবিলাক ভিডিঅ'তে আপুনি ভাবক লাখ লাখ ভিউজ। ভাল লাগে, তাৰ কিবা এটা কথাৰ ধুনীয়া স্কিল আছে, মানুহে চাই ভাল পায়, সেইটো মোৰ যথেষ্টখিনি এপ্ৰিচিয়েট কৰিছোঁ। আৰু নেক্সট কথা হৈছে, সি এজন অসমীয়া ইউটিউবাৰ হিচাপে আগবাঢ়ি গৈছে। ইউটিউবাৰটো ধৰক তাৰ দৰে মই হ'ব পৰা নাই ভৱিষ্যতলৈকে, আৰু মই তাৰ লগত কেতিয়াও তুলনাও কৰা নাই। মোৰ ৰিয়েলিষ্টিক আছে, মোৰ এটা বেলেগ হয়। যেনেকৈ ডিম্পুজ ব্লগ নামৰ সি এটা চেনেল খুলিছে, মোৰো এটা চেনেল খুলিছোঁ বন্ধুসকল, তিনিটা ভিডিঅ' অলৰেডি আপলোডেড হৈছে। ডিম্পুৰ যেনেকৈ ডিম্পুজ ব্লগ, মোৰ চেনেলটোৰ নাম ৰিয়েলিষ্টিক আছাম ব্লগ। আপোনালোকে নতুন ভিডিঅ' এটা আপলোড দিছোঁ, এই মানে পূজাৰ মানে বজাৰ কৰিব গৈছিলোঁ, ভিডিঅ' এটা আপলোড দিছোঁ, মোৰ কমেণ্ট বক্সত পিন কৰি দিম বন্ধুসকল, ভিডিঅ'টো চাব আৰু কেনেকুৱা লাগিলে জনাব। আৰু নেক্সট টাইম মজা মজা ব্লগ আহি আছে। এতিয়া মই কথা পাতি আছিলোঁ প্ৰাগ চিনে এৱাৰ্ডৰ কথা। এতিয়া চাওক, আজিৰ তাৰিখত কিমান অভিনেতা অভিনেত্ৰী আছে, হে কিমান অভিনেতা অভিনেত্ৰী আছে আমাৰ অসমৰ, কিন্তু আজিৰ তাৰিখত ডিম্পু বৰুৱা আগে চবতে লাগে। মানে ইউটিউবটো বৰ্তমান সময়ত কিমান পপুলাৰ হৈ গৈছে, কিমান জনপ্ৰিয় হৈ গৈছে। গতিকে আৰু ডিম্পু বৰুৱাৰ লাখ আছে কিবা আছে সেইটো বেলেগ কথা, কিন্তু ইউটিউবাৰ শব্দটো, এজন ইউটিউবাৰৰ কেনেকুৱা ধৰণৰ পাৱাৰ। আজিৰ তাৰিখত মোৰ পাৱাৰ বুলি কোৱা নাই, আজিৰ তাৰিখত মোৰ ধৰক 14,000 মানুহে মোক ফ'ল' কৰে, ঠিক আছে, 14,000 পিপল। মোক যদি মোৰ কাষত যদি আজি 14,000 মানুহ থিয় কৰাই দিওঁ, চিনিটো বহুতে পায়, কিন্তু মোৰ অলপ সেইটো টপিকটো অলপ কণ্ট্ৰভাৰ্চিয়েলটো, গতিকে মানুহে অলপ ছাবস্ক্ৰাইব কৰাৰ কাৰণে অলপ টান পায়, কিন্তু চিনি বহুতে পায়। আৰু এতিয়া কথাটো হৈছে, এতিয়া মই যদি কালিৰ তাৰিখত কিবা এটা টপিক যদি মোৰ ৰিয়েলিষ্টিক আসাম চেনেলটোত যদি দি দিওঁ, তেতিয়া ভিডিঅ'টো লগে লগ ভাইৰেল মাৰি যাব, কাৰণে 14,000 মানুহ মোৰ লগত আছে। গতিকে এই যিটো পাৱাৰ, আৰু টকা পইচাটো ইউটিউবত পায়েই, আপোনালোকে জানে, স্পনচৰশ্বিপত টকা পইচা পায়, আৰু যিটো এটা মানুহৰ পৰা সন্মান পায়। আজিৰ তাৰিখত ডিম্পুক চাওক, ডিম্পু বৰুৱাই আজি কিমান সন্মান পাইছে, প্ৰাগ চিনে এৱাৰ্ডৰ নিচিনা ইমান অভিনেতা অভিনেত্ৰী থকাৰ পিছতো আজি ডিম্পু বৰুৱাই অনলি 3-4 বছৰ 5 বছৰ ইউটিউবত সময় দিছে, কিন্তু আজিৰ তাৰিখত কিবা এটা লাখ ভাল, ভাগ্য ভাল, ভাগ্যই সাথ দি আছে, সি সোনকালে পপুলাৰ হৈছে। কিন্তু আপুনি যদি যিকোনো কাম এটাত যদি লাগি থাকে ন বন্ধুসকল, হয়তো কিছুমানে খুব সোনকালে পপুলাৰ হয়, কিন্তু কিছুমানৰ অলপ সময় লাগে, কাৰণ ভাগ্যৰো অলপ খেলা আছে, আৰু যাৰ ভাগ্যটো কম সি কিন্তু কষ্ট কৰিবই লাগিব এই মাৰ্কেটত, ঠিক আছে। গতিকে আজিৰ তাৰিখত ভাল লাগিছে, ইমানখিনি অভিনেতা অভিনেত্ৰী থকাৰ পিছতো অসমৰ পপুলাৰ, কিন্তু তাৰপিছতো ডিম্পু বৰুৱাক আজিৰ তাৰিখত হোষ্ট কৰিব মাতিছে, ইমান ডাঙৰ এটা নৰ্থ ইষ্টৰ প্ৰগ্ৰাম, সেইটোৰ কাৰণে নিজে প্ৰাউড অনুভৱ কৰিছোঁ এজ এ ইউটিউবাৰ হিচাপে। আৰু খালি এটাই কথা, মানে ভাবিছোঁ যাতে যোৱা বছৰ যেনেকৈ হাৱাই চেণ্ডেল পিন্ধি পেলাই ডিম্পুৱে কণ্ট্ৰভাৰ্চি কৰিবৰ কাৰণে চেষ্টা কৰিছিলে, এইবাৰ যাতে নকৰে, কাৰণ তাক বহুতো সৰু সৰু ল'ৰা ছোৱালীয়ে ধৰক মানে ফ'ল' কৰে। মই যেনেকৈ ভিডিঅ' বনাওঁ যে ৰোষ্টাৰবিলাকে বেয়া বেয়া অশ্লীল থাম্বনেইল লগায়, কিহৰ কাৰণে কওঁ, কাৰণ এখেতসকলৰ ছাবস্ক্ৰাইবাৰ বহুত বেছি আৰু বহুত অন্ধভক্ত থাকে। আজিৰ তাৰিখত আপোনাৰ মেইন কথা হৈছে, কিবা এটা যদি আপুনি ইণ্টাৰভিউ দিবৰ কাৰণে যায়, আপুনি যদি হাৱাই চেণ্ডেল যদি ডিম্পুক দেখি পেলাই পিন্ধি যায়, সেই ইণ্টাৰভিউজনো আপোনাক ছিলেক্ট কৰিব নকৰে। মই কোৱা নাই যে আপুনি কোনো হাইফাই ড্ৰেছ পিন্ধি 24 ঘণ্টাই ঘূৰি থাকক, কিন্তু কিবা এটা যেতিয়া আপুনি অনুষ্ঠানত যাব, সেই হাৱাই চেণ্ডেল পিন্ধক, মোৰ তাত কোনো কথা নাই, কিন্তু এটা ইমান ডাঙৰ প্ৰগ্ৰেম এখনত য'ত মানুহে কোট পিন্ধি যায়, য'ত মানুহে এটা পাৰ্চনেলিটি ডেভেলপমেণ্ট, য'ত আপোনাৰ ইমানখিনি মেকআপ আৰ্টিষ্ট থাকে, য'ত আপুনি কেনেকৈ ড্ৰেছ পিন্ধিব লাগিব, ইমান এটা ডাঙৰ ডাঙৰ স্পেচিয়েলিষ্ট থাকে, যদি আপুনি সেই এটা অনুষ্ঠানত যে হাৱাই চেণ্ডেল পিন্ধি পেলাই নিজৰ সহানুভূতিয়ে দেখায়, কিছুমানে কৈছে ডিম্পুটো ছিম্প্লিচিটি দেখায়, গতিকে এইবিলাক দেখাব নালাগে, কাৰণ আমি জানোতো ইউটিউবৰ পৰা কিমান পইচা মানুহে ইনকাম কৰিব পাৰে। 10 জন চৰকাৰী চাকৰিয়ালে যিমান ইনকাম কৰিব, এজন ইউটিউবাৰ তাতকৈ ডাবল ইনকাম কৰিব পাৰে যদি এটা ভিডিঅ' ভাইৰেল হয়, ভিডিঅ' যদি মানুহে চাই পেলাই ভাল পায়। গতিকে এইবাৰ যাতে ডিম্পু বৰুৱাই নিজৰ অলপ পাৰ্চনেলিটি ডেভেলপমেণ্টৰ ওপৰতো গুৰুত্ব দিয়ে, কাৰণ বহুতো সৰু সৰু ল'ৰা ছোৱালীৰ পৰা ডাঙৰক নেকি ডিম্পু বৰুৱা বহুত ডাঙৰ ফ্ৰেণ্ড হয়, ঠিক আছে। সেইটোও ভাল লাগে যে ডিম্পুক ইমান মানুহে ভাল পায় এজ এ ইউটিউবাৰ হিচাপে, কাৰণ ইউটিউবাৰ টেগটোতো মোৰ হাততো লাগি আছে ন, মই এজন যিমানে যি নহওক আপোনালোকৰ কৃপাত এজন ইউটিউবাৰে দিয়কচোন। গতিকে এবাৰ প্ৰাগ চিনে এৱাৰ্ড
চাবলগীয়া হ'ব। গতিকে প্ৰাগ চিনে অৱাৰ্ড চাগে আজি আচ্ছা আজিতো দুই তাৰিখ, আজি চাগে সম্প্ৰচাৰিত হ'ব। মই আজি এইকাৰণে এই ভিডিঅ'টো দিলোঁ, গতিকে ভাই ডিম্পু বৰুৱা চাবৰ কাৰণে ৰখি আছোঁ আজি, কেনেকুৱা বা তুমি হোষ্ট কৰা। আৰু নেক্সট কথা হৈছে এইবাৰ আৰু এইবিলাক অলপ এইবাৰ নাজানো কেনেকুৱা ড্ৰেছ পিন্ধি পেলাই কিবা বিতৰ্কৰে সৃষ্টি কৰে নে ডিম্পুই, এইবিলাক হাৱাই চেণ্ডেল পিন্ধি পেলাই কিবা চিম্পলিচিটি দেখাই নে বিতৰ্ক কৰিবৰ কাৰণে চাই নে তাৰ ওপৰত ভিডিঅ' বনোৱাটো মানুহে বিচাৰে, মই এইটো নাজানো। মোৰ মতে হৈছে যোনে যি ভিডিঅ' বনায় বনাওক, কিন্তু কথাটো হৈছে অশ্লীলতা কেতিয়াও দেখাব নালাগে আৰু কাৰো ভিডিঅ'ৰ জৰিয়তে এটা নিগেটিভ ইম্পেক্ট যাব নালাগে, ঠিক আছে। গতিকে ডাঙৰ ডাঙৰ ইউটিউবাৰবিলাকে যদি এইবিলাক হাৱাই চেণ্ডেল পিন্ধি পেলাই যদি ভিডিঅ' যদি বনাব, ইমান ডাঙৰ অনুষ্ঠান এটা যোৱা বছৰ প্ৰাগ চিনে এৱাৰ্ডত বাই হাৱাই চেণ্ডেল পিন্ধি পেলাই হোষ্ট কৰিব গৈছে, হোষ্ট আৰু এইবাৰ কিবা ভিডিঅ' বনাইছে, ইমান কোনোবা ভাল ভাল গ্লেমাৰিয়াছ আৰ্টিষ্ট থাকে। গতিকে ভাই ডিম্পু অলপ সেইটো বস্তু চাবা, বাকী তোমাক সদায় ছাপৰ্ট কৰি যাম অসমীয়া ল'ৰা হিচাপে আগুৱাই যোৱা। আৰু তুমি আজি ইমান ডাঙৰ প্ৰগ্ৰাম এটাত পূৰা ফুল্লি ছেকেণ্ড টাইমৰ কাৰণে হোষ্ট হৈছা, ভাল লাগিছে। কাৰণ তুমি এতিয়া প্ৰাগ নিউজৰ ইমান ডাঙৰ প্ৰগ্ৰেম এটা, আৰু প্ৰাগ নিউজত আমি জানো প্ৰাগ নিউজে কিন্তু পাৰ্চনেলিটি ডেভেলপমেণ্টৰ ওপৰত খুব গুৰুত্ব দিয়ে, আৰু তুমি বোলে হাৱাই চেণ্ডেল পিন্ধি গ'লে কিন্তু এইবাৰ আৰু মানুহে মানে গম পাব আৰু যে এইখন নাটক কৰি থাকা বুলি। গতিকে তুমি যেনেকুৱা সেইটো তুমি নিজে দেখাই থাকিবা, ঘৰত দেখাবা, তোমাৰ নিজৰ আলহী ঘৰত দেখাবা, কিন্তু এইবিলাক ৰাজহুৱা অনুষ্ঠানটো, গতিকে তাত তোমাক ইমান মানুহে চিনি পায়, মিলিয়ন মিলিয়ন ফলোৱাৰ লৈ পেলাই তুমি বহি আছা, গতিকে মিলিয়ন মিলিয়ন ফলোৱাৰ্ছক কোনো পাৰ্চনেলিটি ডেভেলপমেণ্ট কি বস্তু সেইটো কিন্তু তুমি শিকাব লাগিব, অকল ইউটিউবৰ পইচাৰ কাৰণে যাতে তোমাক মানুহে সিহঁতৰ লগৰ বুলি ভাবে সেইকাৰণে তুমি চিম্পুল মানুহৰ নিচিনা থাকিবা, এইটো নহয় ভাই। এষাৰ কথা আছে, বিজনেছমেন বাননে কে লিয়ে না বিজনেছমেন লাগনা জৰুৰী হতা হে, গতিকে তুমি এজন ইউটিউবাৰ, গতিকে এজন ইউটিউবাৰ মই কোৱা নাই যে অহংকাৰী হোৱা, কিন্তু সেই অহংকাৰী তোমাৰ সেই হাৱাই চেণ্ডেলযোৰ পিন্ধিলে তোমাক চিম্পুল নুবুজাব, হাৱাই চেণ্ডেলযোৰ পিন্ধিলে তোমাক বুজাব ই তাৰমানে লাগাছে বেছি নাটকহে কৰি আছে। গতিকে সেনেকৈ বেলেগ গ'লে মোৰো মানে বেয়া লাগে, গতিকে এইটো বন্ধ কল জাষ্ট একো নাই, জাষ্ট মই এনেই ঘৰত আছিলোঁ, গতিকে ভিডিঅ'টো বনাই দিলোঁ। আৰু আপোনালোকে কি ভাবে কমেণ্ট বক্সত কোনো গেলা গেলি কমেণ্ট নকৰিব, ভালকৈ আপোনালোকে যিটো ভাবে, মই একচুৱেলি কাকো ইয়াত হিংসা কৰি পেলাই কথা কোৱা নাই, লিগেল ফেক্টটোৱে মই আপোনালোকক কৈ আছোঁ। আজিলৈকে ইমানে, নেক্সট ভিডিঅ' আহি আছে এটা ৰিয়েলিষ্টিক টপিকৰ ওপৰত, বাই বাই।